তো গাড়ি মটর চলালে গাইছ অলপমান চাই চিতি চলাব বিকজ এটা জীব এটা এনেকা বহুত বেছিয়ে বেয়া লাগে তো যদি ভাল হয় মোৰ আশাটো লাগা নাই যে ভাল হ'ব বুলি তো সেইটোৱে আৰু বেচাৰা কিমান কষ্ট পাই আছে সিহে গম পাই আছে এই তাতে থব লাগব ইয়াক তো গাইজ মই ৰাস্তাৰে আহি থাকোঁতে এটা ৰাস্তাত বগলী পৰি আছিল আপোনালোকক ক'লোৱে বগলীটো পৰি থাকোঁতে মই ৰাস্তাৰ পৰা উঠাই নিলোঁ তো উঠাই আনি কিনে মোৰ কাষতে এটা কাম কৰি আছিল তো এতিয়া মই ঘৰত নিব নোৱাৰোঁ ঘৰ মোৰ বহুত দূৰ হৈছে আৰু অকলে বাইকত নিয়া দিগদাৰ হয় তো মই থানাৰ পৰা আহিছিলোঁ কিবা এটা কামত তো তেতিয়া মই কি কৰিলোঁ ওচৰতে চিনাকি এটা ঘৰত যোন ইয়াৰে লগৰবোৰে কিছুমানে কাম কৰি আছে তো ইয়াতে আহিলোঁ আহি কিনে বগলীটো হালদি চালদি থোৱা ট্ৰাই কৰিছোঁ মানে লগাই দিয়া টেষ্ট ট্ৰাই কৰিছোঁ যাতে বগলীটো সোনকালে ভাল হয় মোৰতো আশা একদমেই লগা নাই যে বগলীটো ভাল হ'ব তো ট্ৰাই কৰিছোঁ আৰু যোনদিনা বগলীটো ভাল হ'ব আৰু যোনদিনা এৰি দিওঁ আপোনালোকক এই ভিডিঅ'টো নিশ্চয় দেখাম আৰু যদি কিবা অলপ উৰি যায় তেতিয়াতো নোৱাৰিম চাব পাৰে বগলীটোৰ অৱস্থা এখন পাখি কমপ্লিটলি বেকা হৈ গৈছে অলপমান এতিয়া ভালকৈ ল'ব পাৰিছে যদি উৰাব পৰা নাই আৰু পাৰিবনে নাই নাজানো হয়তো এই গোটেই ৰাতি আজি ইয়াতে এনেকৈ থাকিব মই এতিয়াতো ঘৰত যাব লাগিব আৰু তো ভালকৈ ভাল হওক ফটকছে মোৰ এইটোৱে খেয়ে তো এইটোৱে বগলীটো তো গাইজ ভালকৈ থাকক সোমোৱা বুকিং কৰিলো আগতে অফাৰটো লওঁ নেকি কেতিয়া যাব কৈছ বিশ্বকৰ্মা নতুন বাইকে দেখাবা এঘাৰ তাৰিখ এইখানে ল নেকি এইখানে আপাতত কি চাই আছা নামটো চাই আছো আহি সঁচাকৈ ভাল লাগিল গ্ৰীষ্ম সঁচাকৈ ভাল লাগিছে নামটো কৈ দিয়ে এই বাদ দিয়ক আৰু নামটো চাওক
বাইকিনে বাড়তি আছে বাড়তি